গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি বন্ধুসকল জুলাই মাহৰ 15 তাৰিখ সোমবাৰ, 1426 ভাস্কৰাধ্য আৰু 1941 শতাব্দ। তেতিয়াহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই বন্ধুসকল ক'ম, যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে আহক আমি আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা জানি লৈ আজিৰ ৰাশিফল শিতানটো আৰম্ভ কৰিম। আজি বন্ধুসকল ৰাধা গোবিন্দ বৰুৱাদেৱৰ স্মৃতি দিৱস, তিথি শুক্লা চতুৰ্দশী তিথি, নক্ষত্ৰ মূল্যা নক্ষত্ৰ, জন্মৰাশি ধনুৰাশিৰ জন্মৰাশি। সূৰ্য আজি উদয় হ'ব 4:41 আৰু সূৰ্য অস্ত যাব 6:18। তেতিয়াহ'লে আহক বন্ধুসকল আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভাল লাগিলে ভিডিঅ'টো আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আহক আমি পোনপ্ৰথমে মেঘৰাশিলৈ আহিছোঁ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজনৈতিক ক্ষেত্ৰত আপোনালোকৰ আজি যোগ্যতা বাঢ়িব, তাৰ লগে লগে নতুন কাম বিচাৰি থকা লোকসকলৰ কামৰ সন্ধান পাব পাৰে। ভ্ৰমণ আজি আপোনালোকৰ ৰদ হ'ব পাৰে। গুৰুজনাৰ স্বাস্থ্যৰ প্ৰতি অকণমান আপোনালোকে চকু ৰখাটো ভাল। শিক্ষাৰ্থীসকলৰ কাৰণে দিনটোৰ সফল, তাৰ লগে লগে প্ৰতিপত্নীৰ স্বাস্থ্যৰ মধ্যম দেখিবলৈ পোৱা যায়। প্ৰেমত গতানুগতিক দেখিব পৰা যায়। ধৰ্মীয় কামত আপোনালোকৰ একাগ্ৰতা বাঢ়িব। ইয়াৰ পিছতে আমি আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্য জীৱনত 2 বুজাবুজি হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বাঢ়িব। আৰ্থিকভাৱে উন্নতিৰ যুগো দেখিবলৈ আজি আপোনালোকৰ পোৱা যায়। কৰ্মক্ষেত্ৰত আপোনালোকৰ নতুন নতুন কামৰ সন্ধান পাব। প্ৰেমত আপোনালোকৰ চঞ্চল ভাৱ দেখিবলৈ পোৱা যায়। ভ্ৰমণ হ'ব পাৰে আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলতা। আৰু পোহনীয়া জীৱ জন্তুৰ আপোনালোকৰ ঘৰত আজি হানি হ'ব পাৰে। ইয়াৰ পিছতে আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলে শৰীৰৰ প্ৰতি আজি যত্ন লওক আৰু কোনোবাই আজি আপোনালোকক কিবা এটা কামৰ কাৰণে সহায় বা সহযোগিতা বিচাৰিব পাৰে। নিবনুৱাসকলৰ কাৰণে কামৰ সন্ধান, মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নতি। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বিশেষ ভাল। মনটো সামান্য অস্থিৰ হৈ আজি আপোনালোকৰ থাকিব পাৰে। পঢ়া শুনাৰ ক্ষেত্ৰত অগ্ৰগতি দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে সামান্য চিন্তা হ'ব পাৰে। চাকৰিয়ালসকলৰ আজিৰ দায়িত্ব বাঢ়িব আৰু নতুন যান বাহন কিনাৰ আপোনালোকৰ যোগ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ মোমায়েকৰ পক্ষৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা পাব। তাৰ লগে লগে শৰীৰৰ প্ৰতি আপোনালোকে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। পোহনীয়া জীৱ জন্তুৰ ঘৰত আহিব পাৰে আৰু পাবলগীয়া ধন আজি আপোনালোকে আদায় কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। খেল ধেমালি কৰা লোকসকলৰ খেলৰ প্ৰতি ধাউতি বহা দেখিবলৈ পোৱা যায়। প্ৰেমত আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায় আৰু সন্তানৰ পৰা কিছু পৰিমাণে আজি কষ্ট পাব পাৰে। ধৰ্মীয় কামত আজি আপোনালোকৰ মন লাগি থাকিব। দাম্পত্য জীৱনত সামান্য বুজাবুজি হ'ব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজনৈতিক ক্ষেত্ৰত আপোনালোকৰ দিন ভাল। প্ৰশাসনিক বিষয়াসকলৰ আজিৰ পদোন্নতিৰ যুগ। মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ ক্ষেত্ৰত দিনটোৰ মধ্যম বুলি ক'ব পৰা যায় আৰু ভ্ৰমণ আজি আপোনালোকে নকৰাই ভাল। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আৰ্থিকভাৱে উন্নতি আছে কিন্তু অবান্তিক খৰচো বাঢ়িব পাৰে। মনটো আজি আপোনালোকৰ সামান্য আশাবাদী দেখিবলৈ পোৱা যায় আৰু যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিলে সেই ব্যৱসায়ত অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। দাম্পত্য জীৱনত আপোনালোকৰ দিনটোৰ বিশেষ গুৰুত্বপূৰ্ণ হ'ব আজি। ইয়াৰ পিছতে আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰত শুভ দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই দেখা দিব পাৰে। তাৰ লগে লগে পিতৃ স্বাস্থ্যৰ প্ৰতি আপোনালোকে আজি অকণমান সচেতনতা বা সচেতন হওক। বিবাহ প্ৰাৰ্থী বিবাহৰ যোগ দেখিবলৈ পোৱা যায়
আৰু ঘৰত আলহীৰ আগমনো আজি আপোনালোকৰ হ'ব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ বদলি হ'ব পাৰে আজি, আৰু তাৰ লগে লগে বন্ধুসকল ওচৰ চুবুৰীয়াৰ লগতো দুই এটা কথাত খুটখাট লাগিব পাৰে আপোনালোকে। ইয়াৰ পিছতে আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শিক্ষাগুৰুৰ স্বাস্থ্যৰ বা গুৰুজনাৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। খেল ধেমালি কৰা লোকসকলৰ আজিৰ সামান্য সাৱধানতা অৱলম্বন কৰক। পতি পত্নীৰ স্বাস্থ্যৰ খুব সুন্দৰ হৈ থাকিব, প্ৰেমত আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় কামত আপোনালোকৰ একাগ্ৰতা আৰু মান পোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ পৰা কিছু পৰিমাণে কষ্ট পাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ মনোযোগ দিবলগীয়া, আৰু বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা খুটখাট লগাও দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত খুব সুন্দৰভাৱে আজিৰ দিনটোৰ পাৰ হ'ব আপোনালোকৰ। ইয়াৰ পিছতে আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সা সম্পত্তিৰ বা মাটি বাৰীৰ বেচা কিনাৰ ক্ষেত্ৰত দিনটোৰ শুভ। নতুনকৈ আজি মাটি বাৰী আপোনালোকে ক্ৰয় কৰিবও পাৰে। শৰীৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়, আৰু ঘৰুৱা জীৱনত সামান্য চকু ৰাখিবলৈ চেষ্টা কৰক। তাৰপিছতে কম বন্ধুসকল, ঘৰত আজি আলহীৰ আগমন আপোনালোকৰ দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ সমস্যা আজি আৰু অলপ বাঢ়িব পাৰে। পঢ়া শুনাৰ ক্ষেত্ৰত দিনটোৰ অগ্ৰগতি আৰু গুৰুজনাৰ আপোনালোকৰ দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। ঘৰত কাৰোবাৰ বিবাহৰ কথা আপোনালোকে আলোচনা কৰিব পাৰে। আগৰ বন্ধুসকল পাবলগীয়া ধন আপোনালোকে আজি আদায় কৰিব পাৰিব। ইয়াৰ পিছতে আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ আগৰ ৰৈ থকা কাম আপোনালোকৰ সম্পূৰ্ণ হ'ব। নতুন যান বাহন ক্ৰয় কৰিব পাৰে, আৰু বন্ধুসকল কিবা এটা ডাঙৰ কাম কৰিবলৈ আপোনালোকে আজি আগবাঢ়িলে দুই এজনৰ বা ভাল লোকৰ পৰামৰ্শ ল'বলৈ একেবাৰে নাপাহৰিব। আৰু মিছলীয়া বন্ধুৰ পৰা আজি অকণমান আপোনালোকে পাৰিলে সতৰ্কতা অৱলম্বন কৰক। তাৰ লগে লগে ধৰ্মীয় কামত আপোনালোকৰ চিন্তা দেখিবলৈ পোৱা যায় আজি। প্ৰেমত গতানুগতিক আৰু খেল ধেমালি কৰা লোকসকলৰ খেলৰ প্ৰতি ধাউতি বাঢ়িব। ভ্ৰমণ আপোনালোকৰ আজিৰ নহ'বও পাৰে, মানে ভ্ৰমণ ৰদ হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। দাম্পত্য জীৱনত খুব সুন্দৰভাৱে দিনটো আপোনালোকৰ পাৰ হ'ব। ইয়াৰ পিছতে আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পিতৃ স্বাস্থ্যৰ প্ৰতি আপোনালোকে চকু ৰাখক। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়, আৰু মনটো সামান্য আজি অস্থিৰ আপোনালোকৰ হ'ব পাৰে। পঢ়া শুনাৰ ক্ষেত্ৰত আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়, আৰু শত্ৰুৰ পৰাক্ৰম আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। দাম্পত্য জীৱনত দিনটোৰ খুব ভালে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা খুটখাট হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ আপোনালোকৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায়, আৰু ইয়াৰ লগে লগে বন্ধুসকল কম ৰাজনৈতিক ক্ষেত্ৰতো আপোনালোকৰ দিনটোৰ খুবেই ভাল। কাৰ্যকৰী পৰিকল্পনা আজি আপোনালোকৰ সম্পূৰ্ণ হ'ব। ইয়াৰ পিছতে আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ওচৰ চুবুৰীয়াৰ লগত দুই এটা খুটখাট লাগিব পাৰে। তাৰ লগে লগে ঘৰুৱা জীৱনত বন্ধুসকল কোনোবা এজনে ব্যক্তিয়ে আপোনালোকক আনন্দিত কৰি তুলিব। কাৰোবাৰ বিবাহৰ কথা আজি আপোনালোকে ঘৰত আলোচনা কৰি চাব পাৰে। তাৰ লগে লগে আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে সামান্য বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। পোহনীয়া জীৱ জন্তুৰ হানি হ'ব পাৰে ঘৰত, তাৰ প্ৰতিও অকণমান আপোনালোকে চকু ৰাখিব। ৰাজনৈতিক ক্ষেত্ৰতো দিনটোৰ ভালেই দেখিবলৈ পোৱা যায়, আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফল বুলি ক'ব পৰা যায়। ইয়াৰ পিছতে আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনোবাই আজি আপোনালোকক আনন্দিত কৰি তুলিব, আৰু মাতৃৰ স্বাস্থ্যৰ আগতকৈ উন্নতি। মনত দৃঢ়তা ৰাখিলে আপোনালোকে যিকোনো কাম আজি কৰি সম্পূৰ্ণ কৰিব পাৰিব, আৰু তাৰ লগে লগে কম আজি সামান্য গা বিষে আজি আপোনালোকক আৱৰি ধৰিব পাৰে। প্ৰেমত সামান্য চিন্তা দেখিবলৈ পোৱা যায়, আৰু পঢ়া শুনাৰ ক্ষেত্ৰত বন্ধুসকল আপোনালোকে আজি মনোযোগ দিবলগীয়া। নতুন কাম বিচাৰি থকা লোকসকলে কামৰ সন্ধান পাব, আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। দাম্পত্য জীৱনত খুব সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটোৰ, আৰু অবান্তিক খৰচৰ পৰিমাণ আজি কিছু পৰিমাণে কমা দেখিবলৈ পোৱা যায়। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল।
যদি ভিডিওটো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিওটো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল, আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা পুনৰ আপোনালোকৰ ওচৰত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।